সো হেই গাইজ নমস্কাৰ বন্ধু বান্ধৱীসকল আজি বতৰ বহুত বেয়া কৰি আছে গাইজ আজিৰ বতৰটো একদম বেয়া কিজানিবা বহুত ডাঙৰকৈ বৰষুণ আহিব একদম চাওক এইটো কোণাৰ পৰা একদম বতাহ আহি আছে গাইজ বহুত বেয়া বতৰটো মই আপোনালোকক দেখুৱাই আছোঁ বহুত বতাহ বলি আছে ইমান বতাহ বলি আছে গুড ইভিনিং গাইজ মই এতিয়া ভিডিঅ' বনাবলৈ ওলাইছোঁ আৰু বহুত পাত পৰি আছে ইমান বতাহ বলি আছে চাওক কেনে বতাহ বলি আছে চাওক গাইজ তামাম বতাহ বলি আছে কেনে বতাহ বলি আছে চাওক ও বাপৰে আজি কিজানি তামাম ডাঙৰ ধুমুহা বতাহ বৰষুণ আহিব কিজানি আৰু ঠাণ্ডাটো ক'বই নালাগে ঠাণ্ডাটো বহুত আছে আজি ৰ'দে দিয়া নাই আজি গোটেই দিনটো ৰ'দৰ মুখে দেখা নাই আৰু চাওকচোন কেনেকৈ বতাহ বলি আছে তাহাঁতৰ যে নাৰিকল গছ দেখা পাইছে নাৰিকল গছটো কেনেকৈ যে একদম গছৰ পাতবোৰ লৰি আছে চাওক ও বাপৰে বৰষুণ আহিছে গাইজ ৰুমত আহি গৈছোঁ দৌৰি বৰষুণ আহিছে তামাম বৰষুণ আহিছে বেক কেমেৰাৰে দেখুৱাই আছোঁ লগে লগে বৰষুণ আহি গৈছে সেইকাৰণে মই ৰুমত আহিব লগা হৈছে গাইজ বেক কেমেৰাৰে দেখুৱাই আছোঁ গাইজ বৰষুণৰ টোপালবোৰ পৰিছে তাত কেনে বতাহ বলিছে চাওক তামাম বৰষুণ আহিব ঠাণ্ডা পেলাবৰ কাৰণে আহিব গাইজ বৰষুণ বাপ্পা ও তামাম বৰষুণ চাওক ৰ'দটো নাইয়ে গোটেই দিনটো ৰ'দ নাই চাওক গাইজ পানী ভৰিছে সৌটো পানীৰ টোপালবোৰ চাওক আমাৰ ছালৰ পৰা পানী সৰিছে দেখা পাইছে না গাইজ ছালৰ পৰা পানী সৰিছে গাইজ বৰষুণৰ টোপালবোৰ চাওক ৱাও গাইজ আজি বহুত দিনৰ মূৰত মেঘ আৰু আকাশচন্দ একদম মেঘাচ্ছন্ন আকাশ আৰু বৰষুণ দেখা পালোঁ গাইজ ৱাও বহুত ভাল লাগিছে চাওক আপোনালোকক এবাৰ আকাশৰ দৃশ্যখিনি দেখুৱাই দিওঁ লা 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 na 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 গাইজ কি জানেনে যেতিয়া বৰষুণ অহাৰ আগে গুৰুং গুৰুং শব্দ কৰে কেনেবা এটা ফিল হয় মোৰ গাইজ বহুত এই ফিলিংছটো মানে বহুত স্পেচিয়েল ফিলিং হয় গাইজ এনেকুৱা লাগে যেন কোনোবাই ওচৰত থাকিলে কোনোবা আপোনজন থাকিলে একদম জোৰকৈ সাৱটি ধৰোঁ গাইজ এনেকুৱা লাগে আপোনালোকৰো এনেকুৱা ফিলিং হয়নে গাইজ যদি হয় কমেণ্ট কৰক গাইজ গুৰুং গুৰুং কৰি আছে বৰষুণ আহিবই আৰু এতিয়া বৰষুণ এবাৰ আহি গ'ল আৰু আহিবই গাইজ বলে বৰষুণ গাইজ এতিয়া মই আছোঁ আমাৰ নতুন ঘৰৰ কাষত থিয় হৈ আছোঁ আৰু সৌফালে আছে আমাৰ পুখুৰীটো চাওক পুখুৰীত পানী ভৰিছে আৰু এয়া হৈছে পানী ভৰি আছে বৰষুণ পৰি আছে টোপালবোৰ পৰি আছে ৱাও বহুত ভাল লাগিছে গাইজ বহুত দিন পিছত বৰষুণ পৰিলে গাইজ বৰষুণৰ টোপালে বহুত দিন পিছত মোক চুই চালে বৰষুণ গুৰুং গুৰুং কৰি আছে গাইজ ৱাও এই যে বজ্ৰ পৰে বা বজ্ৰ নপৰিলেও এই যে দূৰৰ পৰাই গুৰুং গুৰুং কৰে এই শব্দটো মোৰ বহুত বেছি ভাল লাগে গাইজ আপোনালোকৰ বাৰু কেনে লাগে কমেণ্ট কৰিবলৈ নাপাহৰিব আজিতো বতৰটো ইমান ধুনীয়া মানে এনেকুৱা বতৰত যদি কপলবিলাকে বহুত বেছি এনজয় কৰে গাইজ মই ছিংগল তথাপিও এনজয় কৰি আছোঁ গাইজ এইটোৱে হৈছে বেষ্ট কথা লাইফৰ চবচে আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু ডাঙৰ কথা গাইজ মই ছিংগল হৈও এনজয় কৰি আছোঁ এই বতৰটোক এই ছিজনটোক দেখা পাইছেনে গাইজ আৰু সৌটো হৈছে আমাৰ সৰু তামোল গছ সেইটো মায়ে ৰুইছে আৰু মই ৰোৱাটো হৈছে মই আৰু মায়ে মিলি ৰোৱা তামোল গছটো হৈছে সৌটো দেখা পাইছেনে গাইজ সৌটো এইটো গাইজ আজিতো বঢ়িয়া লাগিছে তামোল এতিয়া আৰু ৰ'দ দিওঁ কৰি আছে এতিয়া ৰ'দ নিদিয়ে কিন্তু তথাপিও দিনটো মেঘাচ্ছন্ন একদম আকাশ মেঘাচ্ছন্ন হৈ আছে আজিৰ পৰা কিজানি বৰষুণ পৰা আৰম্ভ হ'বই গাইজ সৰস্বতী পূজা পাৰ হ'লে বৰষুণ পুৰা আৰম্ভ হ'ব বাৰিষা পৰিবই আৰু গাইজ আৰু বেছি দিন নাই
बापरे गाइस की मेघ है आकाशत बहुत मेघ तो see you guys, see you again. Ako log pa আপোনালোক সকলোকে এটা বেলেগ নতুন ভিডিঅ'ত see you. টাটা.